মহিলার ডিঙি চেইন চুরর বিরুদ্ধে লব ব্যবস্থা এই মন্তব্য আরক্ষী সঞ্চালক প্রধান জিপি সিংর অম্বুবাসীর নিরাপত্তাক লো প্রতিক্রিয়া জিপি সিংর চিলনি চুরক কঠোর চিরলি চুরর বিরুদ্ধে কঠোর হব এবার আরক্ষী এ বিষয়ে জানাইছে জিপি সিংয়ে চিলনি চুরর বিরুদ্ধে কঠোর হব আরক্ষী শীঘ্রে আরক্ষী আরম্ভ করব বিশেষ অভিযান মহিলার ডিঙির পরা চেইন চুরি লওয়া যখন চুর সেইসকলের বিরুদ্ধে লব ব্যবস্থা এই মন্তব্য করেছে আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে আর লগতে অম্বুবাসীর নিরাপত্তাক লো প্রতিক্রিয়া প্রকাশ করেছে জিপি সিংয়ে একটা স্পেশাল ড্রাইভ চলাব লাগে বিশেষভাবে গুহী আর অন্যান্য যখন আমার নগর অঞ্চল আছে স্ট্রিট ক্রাইমের বিরুদ্ধে স্ট্রিট ক্রাইম মানে হল যে যদি করবাত মোবাইল স্নেচিং হয়ে আছে মোবাইল থেফট হয়ে আছে চেইন স্নেচিং চেইন থেফট হয়ে আছে নহলে করবাত বার্গলারি হয়ে আছে ঠিক সেইটার এগেইনস্ট একটা ড্রাইভ চলাব লাগে মই কব পাৰো যে যোৱা 15 দিন যেনেকুৱা এটা ড্রাইভ মহানগর আরক্ষী চলাইছে তার এটা পরিণাম পোৱা গৈছে স্ট্রিট ক্রাইমর যিখিনি ফিগার সেইটো কমি আহিছে যোৱা 10 দিন মই আরক্ষী বিশেষভাবে সেইটো বস্তুর কারণে মই তেওঁলোকক ধন্যবাদ দিছোঁ লগতে এইটো কৈছোঁ এইটো পার্মানেন্ট এটা চলি থাকিব লাগে যেটুকে আমার সাধারণ নাগরিক যিখিনি আছে তেখেতসকলে ভাল পায় আৰু তেওঁলোকে এটা নিরাপত্তা ভাব মনৰ ভিতৰত ৰাখিব পাৰে যে আমি নিরাপদে গুৱাহাটীত থাকিব পাৰো কলকাতাৰ শপিং মলত অগ্নিকাণ্ড শুক্ৰবাৰে দুপৰীয়া জুয়ে ছানি ধৰিলে কস্পাৰ একৰপলিস মল বিশাল মলটোত জুই লগাৰ পাছতে হাহাকাৰ লাগিল ভিতৰত থকা গ্ৰাহক আৰু কৰ্মচাৰীসকলৰ মুহূৰ্ততে কলা ধোঁৱাই আগুৰি ধৰিলে অঞ্চলটো একৰপলিস মলৰ চাৰি মহলাত থকা ফুড কৰ্টৰ পৰা জুই সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে জুই লগাৰ খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত হাজিৰ হৈছে 15খন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উদ্ধাৰ অভিযান চলাৰ পূৰ্বে জুইৰ তাপ আৰু ধোঁৱাৰ প্ৰকোপত অসুস্থ হৈ পৰিছে বহু লোক শ্বাসকষ্টত ভুগি আতংকিত হৈ পৰিল বহু লোক ইমাৰ্জেঞ্চি এক্সিটেৰে একৰপলিস মলৰ পৰা বাহিৰলৈ ওলাই আহিল বহু লোক মলৰ পৰা ওলাই অহা লোকসকলে আশ্ৰয় ল'লে কাষতে থকা গীতাঞ্জলি ষ্টেডিয়ামত একৰপলিস মলৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰি অগ্নি নিৰ্বাপক বাহিনী আৰম্ভ কৰিলে উদ্ধাৰ অভিযান উদ্ধাৰ অভিযানত অগ্নি নিৰ্বাপকৰ দলে ব্যৱহাৰ কৰিলে পৰ্যাপ্ত পৰিমাণৰ অক্সিজেন মাস্ক আনকি জুইৰ মাজত আবদ্ধ হৈ থকা লোকৰ বাবেও অক্সিজেনৰ ব্যৱস্থা কৰিলে অগ্নি নিৰ্বাপকৰ দলে বৰ্তমান যুদ্ধকালীন তৎপৰতাৰে চলি আছে উদ্ধাৰ অভিযান এতিয়ালৈকে পোহৰলৈ অহা নাই কোনো ক্ষয় ক্ষতিৰ খবৰ জুই আৰু ধোঁৱাৰ মাজত আবদ্ধ হৈ থকা লোকসকলক চিৰি দি অগ্নি নিৰ্বাপক বাহিনীয়ে উদ্ধাৰ কৰিলে নাহৰকটীয়াৰ জয়পুৰ চাহ বাগিচাত ডায়েৰিয়া আৰু কলেৰাৰ ভয়ংকৰ ৰূপ এই পৰ্যন্ত ডায়েৰিয়াত আক্ৰান্ত হৈছে 75 জন লোক বাগিচাখনত কলেৰাত আক্ৰান্ত হৈছে 10 জন লোক কলেৰাত আক্ৰান্ত হৈ মৃত্যু হৈছে বাগিচাখনৰ এক দম্পতি উৰিষ্যা ভ্ৰমণৰ পাছত কলেৰাত আক্ৰান্ত হৈছিল 2গৰাকী আক্ৰান্তসকল নাহৰকটীয়া সামূহিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আমাৰ ইয়াত কাম কৰি থকা এহাল মানুহ উৰিষ্যালৈ গৈছিলে উৰিষ্যাৰ পৰা ঘূৰি আহোঁতে তেওঁলোকে ৰাস্তাতে এফেক্টেড হ'ল আর এফেক্টেড হয়ে আহি ইয়াতে সিরিয়াস কন্ডিশন পাইছিলেহি ইয়াত প্রাথমিক চিকিৎসা দিয়ার পিছত আমি নাহরকটিয়া তালে পঠিয়েছিল পঠিয়ার পিছত তাতে হেতু রাস্তাতে ডেথ হল হেতু এতিয়া আমার 10 জন আছে চিকিৎসা হয় এতিয়া তারে দুজনের অবস্থাটা অকমান দুর্বল এনেই ভালে অবস্থাত আছে কিন্তু অলপ দুর্বল হয়ে আছে বাকি কেজনের অবস্থা কিন্তু ভাল বাকি 8জনের ভাল আমি পাঁচবেলা রিলিজ করব পাৰিম কিন্তু দুজনক আমি আজি অবজারভেশনের কারণে রাতিটো রাখিম হয়তো কাইলে যদি ভাল পাই আমি পঠাই দিম হোজাইত মেলেৰিয়া আৰু ডেংগীৰ আতংক দেখিবলৈ পোৱা গৈছে জিলাখনত মেলেৰিয়াত আক্ৰান্ত হৈছে 5জন লোক ডেংগীত আক্ৰান্ত হৈছে 16জন এনকেফেলাইটিছ আক্ৰান্ত হৈছে 6জন ইতিমধ্যে চিকিৎসাৰ অন্তত আৰোগ্য হৈছে 28জন লোক জিলাখনত ডায়েৰিয়াত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন যুৱকৰ জিলাখনত জ্বৰত আক্ৰান্ত হৈ 50জন লোকৰ ইতিমধ্যে হৈ থকা লোকসকলৰ তেজৰ নমুনা পৰীক্ষা সম্পন্ন কৰা হৈছে এই কথা জানিবলৈ দিলে জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ডক্টৰ ৰঞ্জু ৰাজখোৱাই মেইনলি আমি আমাৰ গোটেই ডিষ্ট্ৰিক্টখনত যিকোনো ফিভাৰ টেষ্ট আমি চাৰ্ভেলেঞ্চ কৰি আছোঁ বিচাৰি বিচাৰি গাঁৱে গাঁৱে আমাৰ ৱৰ্কাৰে কাম কৰি আছে আৰু ইতিমধ্যে এতিয়ালৈকে আমাৰ ডিষ্ট্ৰিক্টত আমাৰ মেলেৰিয়া চিনাক্ত হৈছে 5টা ডেংগু হৈছে আমাৰ 16টা একিউট এনকেফেলাইটিক চিনড্ৰম বুলি কয় এইটো একচুৱেলি জাপানিজ এনকেফেলাইটিছ নহয় একিউট এনকেফেলাইটিক চিনড্ৰম এনেকুৱা বেমাৰী আমাৰ 6টা হৈছে এই গোটেইখিনি আমাৰ ট্ৰিটমেণ্ট কৰি ভাল হৈছে কিন্তু
এটা মাত্ৰ ল'ৰা এটা ডায়েৰিয়া হৈ পেলাই জ্বৰ হৈ পেলাই ঢুকাইছিলে আৰু বাকী আমি এতিয়া ফ্লাডৰ লগে লগে আমাৰ যিবিলাক ঠাইত আমাৰ ৰিলিফ কেম্প হৈছিলে আমি ৰিলিফ কেম্পবিলাকক যাতে আমাৰ কোনো এই ধৰণৰ বেমাৰে আক্ৰমণ কৰিব নোৱাৰে আমি ৰিলিফ কেম্পবিলাকত ফগিং কৰিছোঁ। বঙাইগাঁও বিধানসভা সমষ্টিৰ বিধায়ক পদৰ পৰা ফণীভূষণ চৌধুৰী পদত্যাগ। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ হাতত চৌধুৰীয়ে দাখিল কৰিলে পদত্যাগ পত্ৰ। পদত্যাগ পত্ৰ দাখিল কৰাৰ পূৰ্বে আৱেগিক হৈ পৰিল ফণীভূষণ চৌধুৰী। বঙাইগাঁও সমষ্টিৰ বিধায়ক পদৰি ভুল কৰিলোঁ নে শুদ্ধ কৰিলোঁ বুলি কান্দোনত ভাগি পৰিল সাংসদগৰাকী। ফণীভূষণ চৌধুৰীক সাক্ষাৎ কৰিবলৈ গৈছিল অকপ দলৰ কেইবাগৰাকীও নেতা। বৰপেটাৰ সাংসদ হিচাপে সতীৰ্থক দেখি ৰাষ্ট্ৰীয় ৰাজনীতিত কৰা ফণীভূষণ চৌধুৰী আৱেগিক হৈ পৰে। নবনির্বাচিত বরপেটার সাংসদ ফণীভূষণ চৌধুরী হয়ে পড়ে আবেগিক। বিধায়ক পদেরই সাংসদ হওয়া বর্ষিয়ান রাজনীতিবিদগী অনুতপ্ত হয়েছে। বঙ্গাইগাঁও সমষ্টির বিধায়ক পদেরই ভুল করলো নে শুদ্ধ করল এনেদরে কান্দি কান্দোনত ভাগি পড়েছে সাংসদ ফণীভূষণ চৌধুরী। আবেগিক হয়ে পড়েছে ফণীভূষণ চৌধুরী। সাক্ষাৎ করবলে গৈছিলে কেবাগৰাকীও অকপ দলের নেতায়। সমষ্টি এরি শোকত ভাগি পড়ল ফণীভূষণ চৌধুরী। দেখি হুকুকায় কান্দি উঠলে সকলের আগত কথাই কব নোৱাৰিলে ফণীভূষণ চৌধুৰীয়ে। আজি ফণীভূষণ চৌধুৰীৰ বাসগৃহলৈ যায় অগপৰ সভাপতি অতুল বৰা, বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যৰ, ৰমেন্দ্ৰ নাৰায়ণ কলিতাকে ধৰি দলৰ কেইবাগৰাকীও নেতা। উল্লেখ হৈছে আজি বিধানসভা অধ্যক্ষক জমা দিলে পদত্যাগ পত্ৰ। বঙাইগাঁওবাসীয়ে ৰাইজৰ প্ৰতি যি দায়িত্ব জনসাধাৰণে দায়িত্ব পালন কৰিছোঁ আজিৰ দিনটোৰ পৰা বৰপেটা লোকসভা সমষ্টিবাসী ৰাইজৰ যাতে মোৰ ওপৰত থকা যি দায়িত্ব পালন কৰিব কাৰণে মোক আগবঢ়াই দিছে সেই দায়িত্বখিনি যাতে পালন কৰিব পাৰোঁ তাৰ কাৰণে মই নিশ্চয় চেষ্টা কৰিম। আৰু মই ভাবোঁ যে চেষ্টা যদি অব্যাহত ৰাখোঁ মই নিশ্চিতভাৱে মই যোৱা 38 বছৰে মই বঙাইগাঁওবাসী ৰাইজে মোক যেনেধৰণে মৰম কৰিছিল যেনেধৰণে মোক আস্থাত লৈছিল একেধৰণে মই সাংসদৰ কাৰ্যকালত তেওঁলোকে আস্থাত ল'ব বিশ্বাসত ল'ব আৰু মৰম কৰিব এই বিশ্বাস মোৰ আছে। আৰু ময়ো একে সমানুভাৱে ময়ো বঙাইগাঁও সমষ্টিবাসী ৰাইজৰ প্ৰতি যাতে পূৰ্বৰ যি সম্পৰ্ক পূৰ্বৰ যি সম্বন্ধ বা পূৰ্বৰ প্ৰতি তেওঁলোকৰ প্ৰতি যি দায়িত্ব সেই দায়িত্ব যাতে এই সাংসদ হিচাপে থাকিও যাতে পালন কৰিব পাৰোঁ তাৰ কাৰণে মই নিশ্চয় চেষ্টা অব্যাহত ৰাখিম। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত যুৱকৰ মৃত্যুৰ নতুন পাক। পত্নীয়ে দিয়া কেইবাবছৰ পুৰণি পাৰিবাৰিক সংঘাতৰ গোচৰত বামুণবাৰী আৰক্ষীয়ে ঘৰৰ পৰা উঠাই নিছিল টিংখাং লেঙেৰী 2 নং গন্ধিয়া পুৰণি গাঁৱৰ শৈলজা বৰগোহাঁইক। ইতিমধ্যে কেইবাবছৰ পূৰ্বে পত্নীৰ সৈতে বিবাহ বিচ্ছেদো হৈছে শৈলজা বৰগোহাঁইৰ। আদালতত দিবলগীয়া হাজিৰা নিদিয়াৰ বাবে বামুণবাৰী আৰক্ষীয়ে মঙলবাৰে পুৱতি নিশা দুৱাৰ ভাঙি ভিতৰত প্ৰৱেশ কৰি উঠাই লৈ গৈছিল শৈলজা বৰগোহাঁইক। মঙলবাৰে দিনৰ ভাগতে ডিব্ৰুগড়ৰ আদালতত হাজিৰ কৰোৱাৰ পিছত সেইদিনাই জেললৈ প্ৰেৰণ কৰে যুৱকজনক। বুধবাৰে জামিন লাভ কৰিছিল কাৰাবন্দী যুৱকজনে আৰু পৰিয়ালৰ লোকে যেতিয়া কাৰাগাৰৰ চৌহদত উপস্থিত হৈছিল তেতিয়া এখন হুইল চেয়াৰত বহাই মৃত্য যুৱকজনক গতাইছিল পৰিয়ালক। শৈলজা পৰিয়ালৰ লোকক যুৱকজন অসুস্থ বুলি কৈছিল কাৰাগাৰ কৰ্তৃপক্ষই। কিন্তু পৰিয়ালৰ লোকে দেখিছিল মৃতদেহ আৰু সেই মৃতদেহ চমজি ল'বলৈ অমাতি হোৱাত ডিব্ৰুগড় সদৰ থানাত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া উপস্থিত হৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে মৃতদেহটো। কিন্তু আশ্চৰ্যজনকভাৱে মৰণোত্তৰ পৰীক্ষা প্ৰেৰণৰ সময়ত ঘটনাস্থলীত উপস্থিত নাছিল দণ্ডাধীশ। ঘটনাৰ উচিত তদন্ত আৰু দোষীক শাস্তিৰ দাবী কৰিছে এতিয়া ভুক্তভোগী পৰিয়ালে। ইফালে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত শৈলজা বৰগোহাঁইৰ মৃত্যুৰ বাতৰিৰ পিছতে নিশা বামুণবাৰী আৰক্ষী চকীত উত্তপ্ত হৈ পৰে পৰিস্থিতি। ন্যায় বিচাৰি বামুণবাৰী আৰক্ষী চকীত উপস্থিত হয় স্থানীয় ৰাইজ। 3 দিন পূৰ্বে শৈলজা বৰগোহাঁই নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিছিল বামুণবাৰী আৰক্ষীয়ে। পত্নীয়ে দিয়া এক গোচৰৰ ভিত্তিত বামুণবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু দিনতেই জেললৈ প্ৰেৰণ কৰিছিল। ইয়াৰ পিছতে বৃহস্পতিবাৰে জামিন লাভ কৰাত যুৱকজনক পৰিয়ালৰ লোকে আনিবলৈ গৈছিল। আশ্চৰ্যজনকভাৱে যুৱকজনৰ মৃত অৱস্থাত পৰিয়ালৰ লোকে দেখা পাইছিল কিন্তু যুৱকজনক চমজাই দিয়ে মৃত অৱস্থাত কাৰাগাৰ কৰ্তৃপক্ষই। ঘটনাৰ খবৰ পোৱাৰ পিছতে নিশাই বামুণবাৰী আৰক্ষী চকী ঘেৰাও কৰে স্থানীয় লোকে। ঘটনাৰ উচিত তদন্তৰ দাবী কৰিছে এতিয়া স্থানীয় লোকে। ইফালে বামুণবাৰী আৰক্ষীৰ বিৰুদ্ধেও সন্দেহৰ আঙুলি পৰিয়ালৰ লোকৰ। আটকাধীন অৱস্থাত আৰক্ষীয়ে যুৱকজনক গুৰুতৰভাৱে মাৰপিট কৰাৰ অভিযোগ উত্থাপিত কৰিছে স্থানীয় লোকে। APSC পৰীক্ষাত উজলিল তেজপুৰৰ সুপ্ৰকাশ কৰ। লোকসেৱা আয়োগৰ বিত্ত বিভাগৰ পৰীক্ষাত তৃতীয় স্থান লাভ কৰিছে সুপ্ৰকাশ। ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ গ্ৰেড 2 পদত নিযুক্তি লাভ সুপ্ৰকাশ কৰৰ। আজি ঘোষণা কৰা হৈছে অসম লোকসেৱা আয়োগৰ ফলাফল। সুপ্ৰকাশৰ সাফল্যত পৰিয়ালৰ লগতে আনন্দিত হৈ পৰিছে তেজপুৰবাসী।
এই সন্দৰ্ভত আগবঢ়াইছো তেজপুৰৰ পৰা এক বিশেষ প্ৰতিবেদন। ইতিমধ্যে ঘোষণা কৰা হৈছে অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ ফলাফল আৰু অসম লোকসেৱা আয়োগৰ যি বিত্ত বিভাগৰ ফলাফল সেই ফলাফল অনুসৰি তৃতীয় বিভাগত স্থান দখল কৰি তেজপুৰলৈ গৌৰৱ কঢ়িয়াই আনিছে সুপ্ৰকাশ কৰ। আমি উপস্থিত আছোঁ সেইজন কীৰ্তিমানৰ বাসগৃহত, তেজপুৰ গাৰুৱানপতি নিবাসী, তেজপুৰ গাৰুৱানপতিৰ 14 নম্বৰ বাসিন্দা নাৰায়ণ চন্দ্ৰ কৰ আৰু ৰুমি কৰৰ পুত্ৰ সুকুমাৰ কৰে ঘোষণা কৰা যি ফলাফল সেই ফলাফল অনুসৰি তেওঁ তৃতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছে। মই পোনে পোনে তেওঁৰ কাষলৈকে আহিব বিচাৰিছোঁ, তোমাক অভিনন্দন জনাইছোঁ। থেংক ইউ। কি ক'বা, এই কৃতিত্বৰ বাবে কেনে অনুভৱ হৈছে আৰু কৃতিত্বৰ বাবে কাক তুমি ক্ৰেডিট দিবা? বহুত ভাল লাগিছে। অভিয়াছলি এজন এক্সপিৰিয়েঞ্চে যেতিয়া ৰিজাল্টটো এনেকৈ পায় বহুত ভাল লাগে। আৰু তাৰ ক্ৰেডিট চাওক, ক্ৰেডিট নিজৰ হাৰ্ডৱৰ্ক আছে, লগত ফেমিলিৰ ছাপৰ্ট, বন্ধুসকলৰ ছাপৰ্ট আৰু ভগৱানৰ ছাপৰ্ট, এইটো লাগিবই। যেতিয়া সব বস্তু একেলগে তেতিয়া আপোনাৰ মানে হাৰ্ডৱৰ্কটো ৰিজাল্টটো আপুনি চাবই, মানে পাবই। হয়, নিশ্চিতভাৱে মই সুপ্ৰকাশৰ কাষলৈ আহিম। পিতৃ যিহেতু আছে, মই আপোনাৰ অনুভৱ জানিব বিচাৰিম, কি ক'ব পুত্ৰৰ সাফল্য? বহুত পৰিশ্ৰম কৰিছে চকুৰা কৰে, মই মোৰ জীৱনত মই নিজে ইমান পৰিশ্ৰম কৰা নাই। যদিও মই চাকৰি কৰিছিলোঁ, কষ্ট কৰিছিলোঁ, হা, একেবাৰে গৰীবৰ পৰা মই আহিছোঁ। হয়, নিশ্চিতভাৱে মই মাতৃকাষলৈ আহিব বিচাৰিছোঁ, কি ক'ব পুত্ৰৰ সফলতাত? মানে কঠোৰ পৰিশ্ৰম, ইমান পৰিশ্ৰম কৰিছে, মোৰ নিজৰ বেয়া লাগি গৈছে ইয়াৰ পৰিশ্ৰম চাই। আৰু আজি ভাল ফলাফল? অঁ, আজি এইটোৰ ফল পালে আৰু ৰিজাল্ট পালে, পৰিশ্ৰমৰ নিশ্চিতভাৱে কঠোৰ পৰিশ্ৰম কৰিবই লাগিব। আৰু লোকসেৱা আয়োগৰ এটা পূৰ্বৰ যি দুৰ্নাম আছিল, এতিয়া তুমি নিজে অৱতীৰ্ণ হৈছা, কেনে দেখিছা? নাই, আগৰ মানে এইবোৰ যোনবোৰ বস্তু মানে আমি কথা বাৰ্তা শুনো সেইটো নাজানো কিমানখিনি তেতিয়া, কাৰণ মই প্ৰিপেৰেশ্যন কৰাও নাছিলোঁ এইটো লাইনত। কিন্তু এতিয়া বৰ্তমান এইবোৰ নাই, এইবোৰ এতিয়াতো বহুত ট্ৰেন্সপাৰেণ্ট হয়, মানে সময় হিচাপে কেলেণ্ডাৰ ওলাই দিয়ে, এক্সামো কেলেণ্ডাৰ মতে হয়, তো এতিয়া ট্ৰেন্সপাৰেণ্ট হয় চব বস্তু এতিয়া। তো এতিয়া মোৰ মই এক্সাম দিছোঁ, মোৰ লগৰো কিছুমান দিছে যোনে পাইছে, তো মই নাভাবোঁ যে এতিয়া কোনো ধৰণৰ কি কোনো প্ৰব্লেমছ আছে। হয়, নিশ্চিতভাৱে অধিক যি পৰিশ্ৰম সেই পৰিশ্ৰমৰ ফল তেওঁ লাভ কৰিছে সুকুমাৰে। মহানগৰীত মোবাইল মেলা, আৰক্ষী আয়ুক্ত কাৰ্যালয়ত চুৰি মোবাইল আৰু লেপটপৰ লাগিছে মেলা। জব্দ হৈছে 700ৰো অধিক মোবাইল ফোন আৰু 16টা লেপটপ। এই মোবাইল আৰু লেপটপসমূহ জব্দ কৰিছিল আৰক্ষীয়ে। মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা জব্দ হৈছিল মোবাইল আৰু লেপটপসমূহ। চুৰি হোৱা মোবাইল বিচাৰি আৰক্ষী আয়ুক্ত কাৰ্যালয়ত এতিয়া ভিৰ কৰিছে বহুলোকে। উপযুক্ত প্ৰমাণ দি লৈ যাওক নিজৰ মোবাইল আৰু লেপটপ। প্ৰদৰ্শনী মেলাত উপস্থিত ডিজিপি জি পি সিং। মহানগৰ আৰক্ষীৰ আয়ুক্তৰ যিটো এটা প্ৰচেষ্টা, যিখিনি আমাৰ যোৱা দুই তিনি মাহৰ ভিতৰত মোবাইল হেৰাইছিলে, চুৰি হৈছিলে, সেইটোৰ ভিতৰত যিখিনি আমি ৰিকভাৰ কৰিছোঁ, ৰিকভাৰ কৰা মোবাইলখিনি আজি আমি ইয়াত আনিছোঁ। যিখিনি মানুহৰ মোবাইল হেৰাইছে নে চুৰি হৈছে, ছ'চিয়েল মিডিয়াতো দিয়া হৈছে, প্ৰেছ ৰিলিজতো দিয়া হৈছে, তেখেতসকলক ৰিকুৱেষ্ট কৰা হৈছে যে ইয়াত আহি তেওঁলোকে যদি কিবা এটা ৰিচিপ্ট দেখাব পাৰে, নহ'লে অৰিজিনেল মোবাইলৰ টেমাটো দেখুৱাব পাৰে, তেতিয়া এইটো আমি ঘূৰাই দি আছোঁ। আজি সেই প্ৰচেষ্টাৰ কাৰণে মই মহানগৰ আৰক্ষী আৰু বিশেষভাৱে মহানগৰ আৰক্ষী আয়ুক্তৰ শলাগ লৈছোঁ। তেওঁলোকে ইমানখিনি মোবাইল, প্ৰায় 640টা মোবাইল ৰিকভাৰ কৰিছে, ৰিকভাৰ কৰি ইয়াত আমাৰ ৰাইজৰ বাবে আনি থৈছে। লগতে প্ৰায় 14টামান লেপটপ কম্পিউটাৰো আছে, এইখিনিও যদি ৰচিদ পোৱা যায় নে মালিকটো প্ৰুভ হয়, তেতিয়া আমি আজি এইটো হেণ্ড অভাৰ কৰি দিম। আজি নহ'লেও পিছতো যদি কোনোবাই ৰচিদ আনিব পাৰে আৰু কিনা ডকুমেণ্ট দেখুৱাব পাৰে নে অ'নাৰশ্বিপ ডকুমেণ্ট দেখুৱাব পাৰে, তেতিয়া কনচাৰ্ণ পুলিচ ষ্টেচনৰ পৰা এইটো লৈ যাব পাৰে। সাহসিতাৰ বাবে এতিয়া বহি জীয়াই আছে, অকণমান যদি ভয় খালে হয় পৰিস্থিতি বেলেগ হ'ব পাৰিলে হয়। সঞ্জয় বৰাৰ সৈতে মই নীলয় ভট্টাচাৰ্য, বৰা বজাৰ, আইজল, মিজোৰাম।
রাজ্যের ছাত্রীসকলের বাবে সুখবর, ডাবল ধামাকা দিলে মামাই, এফালে নিযুত ময়না আর আনফালে স্কুটি। এইবার উচ্চতর মাধ্যমিক 60% পাবলেও পাব স্কুটি। ডিব্রুগড় মিনি সচিবালয় সন্দর্ভত মুখ্যমন্ত্রী আলোচনা, ডিব্রুগড় বিমানবন্দর আলোচনাত মিলিত হয় মুখ্যমন্ত্রী। আলোচনাত অংশগ্রহণ মন্ত্রী বিমল বরা, সঞ্জয় কিষাণর আলোচনাত অংশ ললে বিধায়ক বিনোদ হাজরিকা, প্রশান্ত ফুকনে, উপস্থিত থাকে প্রাক্তন বিধায়ক ঋতুপর্ণ বড়ুয়া। সন্ধিয়া জলসম্পদ বিভাগের অতিথিশালাত হব পর্যালোচনা সভা, উপস্থিত থাকিব কেবাগৰাকীও মন্ত্রী, বিধায়ক আর শীর্ষ আমোলা। সংবাদ মাধ্যমকো সম্বোধন করব মুখ্যমন্ত্রী। ডিব্রুগড় মিনি সচিবালয় নির্মাণের কার্যক আদরণি প্রশান্ত ফুকনের, পূর্ণগতি চলছে এতিয়া যাবতীয় কাম কাজ। চৰাইদেউৰ মাহ মৰাৰ দিচাং পানীত অঘটন, দিচাং নৈত জাপ দিলে এজন শিক্ষকে, নিৰ্দিষ্ট শিক্ষকজনৰ নাম হৈছে লোকেশ্বৰ গগৈ। মাহ মৰা শ্বহীদ কনকলতা এইচ এছ বিদ্যালয়ৰ প্ৰধান শিক্ষক গগৈ, শিক্ষকজনক বিচাৰি আৰক্ষী এছ ডি এফৰ অভিযান অব্যাহত। তেখেত মানে বিদ্যালয়ৰ পৰা প্ৰায় 2 বজাত ঘৰলৈ আহিছিল আৰু ঘৰত কৈছিল যে দিচাং পানী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কিছু কাম আছে, গতিকে আমি তাৰ পৰা হওঁগৈ সেইবুলি ঘৰত কৈ গৈছিল। আৰু সেয়ে প্ৰায় 3-4 ঘণ্টাৰ পিছত তেখেত যেতিয়া ঘূৰি অহা নাই ঘৰলৈ, বাসত প্ৰায় গধূলি 6 বজাত খবৰ পাইছোঁ যে এই স্থানতে তেখেতৰ স্কুটিখন চাবিসহ মটৰ ওপৰতে আছে। আৰু তাৰপিছত আৰু অলপ বিচাৰ খোচাৰ কৰাত আমি পালোঁ তেখেতৰ চেণ্ডেলযোৰ মানে একেবাৰে কাষত উঠা হৈছে, কাৰণ মানে তেখেতে মানসিকভাৱে অলপ অসুস্থ হৈ আছিল বুলি আমি, অস্থিৰভাৱে আছিল বুলি আমি গম পাইছিলোঁ। সেয়া তেওঁৰ কৰ্মৰ কিছু চাপৰ কাৰণে হ'ব পাৰে বুলি আমি অনুভৱ কৰিছোঁ। সংসদীয় রাজনীতিত প্রিয়াঙ্কা গান্ধী, প্রিয়াঙ্কা গান্ধী হব পাৰে ওয়াইনাৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী। প্রিয়াঙ্কা এবাৰ নির্বাচনী রাজনীতিত প্রবেশ কৰি ওয়াইনাৰ রাহুল গান্ধীৰ উত্তৰসূৰী হোৱাৰ সম্ভাৱনা দেখা গৈছে। এবাৰ লোকসভা নির্বাচনত 2 আসনতে জয়লাভ কৰাৰ পৰিপ্ৰেক্ষিতত রাহুল গান্ধীয়ে যিকোনো এখন আসন শীঘ্ৰে এৰিব লাগিব। ৰায়বেৰিলি অথবা ওয়াইনাৰ যিকোনো এখন আসন রাহুল গান্ধীয়ে এৰিব লাগিব। সংবিধান অনুসৰি 2 আসনতে জয়লাভ কৰিলে 14 দিনৰ ভিতৰত এখন আসন এৰাটো বাধ্যতামূলক। 2 আসনৰ এখনত পদত্যাগ নকৰিলে 2 আসনেই হেৰুৱায় আৰু সেই অনুসৰি 17 জনৰ পূৰ্বে ৰাহুল গান্ধীয়ে যিকোনো এখন এৰিব লাগিব। ৰাহুল গান্ধীয়ে ওয়াইনাৰ আসনখন এৰাৰ সম্ভাৱনাই অধিক, কাৰণ ৰাহুল গান্ধী এবাৰ ছোনিয়া গান্ধীৰ উত্তৰসূৰী হিচাপে ৰায়বেৰিলিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল। গান্ধী পৰিয়ালৰ দুৰ্গ পৰিচিত ৰায়বেৰিলিৰ আসনখন এৰাৰ সম্ভাৱনাই অধিক। লক্ষণীয়ভাৱে 4 জুনৰ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছত প্ৰথমবাৰলৈ 12 জুনত ৰাহুল গান্ধীয়ে ওয়াইনাৰ ভ্ৰমণ কৰিছিল আৰু ওয়াইনাৰ ভ্ৰমণৰ সময়ত সমষ্টিবাসীক ৰাহুলে কৈছিল ৰায়বেৰিলি ওয়াইনাৰক লৈ হোৱা উভয় সংকটৰ কথা। উভয় সমষ্টিবাসী আনন্দিত হোৱাকৈ সিদ্ধান্ত ল'ব বুলি প্ৰকাশ কৰিছিল ৰাহুল গান্ধীয়ে। এই কথাৰে ৰাহুল গান্ধীয়ে ওয়াইনাৰত প্ৰিয়াংকা গান্ধীকে প্ৰতিদ্বন্দ্বিতা কৰাৰ ইংগিতকে দিছিল। ভগ্ৰীৰ জনপ্ৰিয়তাৰ কথা ক'বলৈ গৈ ৰাহুল গান্ধীয়ে কৈছিল বাৰাণসীত নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰিয়াংকা গান্ধীয়ে যদি প্ৰতিদ্বন্দ্বিতা কৰিলেহেঁতেন তেনেহ'লে প্ৰিয়াংকাই 2 লাখৰো অধিক ভোটত জয়লাভ কৰিলে হয়। ৰাহুল গান্ধীয়ে এইবাৰ ওয়াইনাৰত 3.64 লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিছিল। একেদৰে ৰায়বেৰিলিত ৰাহুলে জয়লাভ কৰিছিল 3.90% ভোটৰ ব্যৱধানত। সংখ্যালঘু বসতি প্ৰধান ওয়াইনাৰত কংগ্ৰেছ প্ৰাৰ্থী জয়ৰ সম্ভাৱনা অধিক, সেয়েহে ওয়াইনাৰৰ উপ নিৰ্বাচনত প্ৰিয়াংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনাই গাঢ় হৈ উঠিছে। কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খৰ্গেও নিৰ্বাচনী ৰাজনীতিত প্ৰৱেশ কৰিবলৈ প্ৰিয়াংকা গান্ধীক আহ্বান জনাইছে।